উত্তরাখণ্ডৰ পিছত এবাৰ অসমত প্ৰযোজ্য হ'ব ইউনিফৰ্ম চিভিল কোড চমুকৈ UCC আৰু যদিহে অসমত UCC প্ৰযোজ্য হয় উত্তরাখণ্ডৰ পিছত দেশত UCC প্ৰযোজ্য হোৱা দ্বিতীয়খন ৰাজ্য হিচাপে অসম পৰিগণিত হ'ব 10 ফেব্ৰুৱাৰী তাৰিখে কেবিনেট বৈঠকত UCC বিধেয়কখন উত্থাপিত হ'ব কেবিনেটে অনুমোদন জনাব আৰু এই চলিত বাজেট অধিবেশনতে অসমত UCC প্ৰযোজ্য হ'ব কাৰণ চলিত বাজেট অধিবেশনতে বিধানসভাৰ মজিয়াত UCC বিধেয়কখন গৃহীত কৰি আইনলৈ ৰূপান্তৰ কৰা হ'ব এতিয়া প্ৰশ্ন হয় অসমৰ UCC বিধেয়কখন আইনলৈ ৰূপান্তৰ হলে ইয়াত কি কি বিষয় সন্নিবিষ্ট কৰা হ'ব অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে উত্তৰাখণ্ডৰ অনুৰূপ UCC এখনে অসমত প্ৰযোজ্য কৰা হ'ব অৰ্থাৎ উত্তৰাখণ্ডৰ যি নিয়ম নিৰ্ধাৰিত কৰা হৈছে UCCৰ যোগেদি সেই একেবোৰ নিয়মে অসমত প্ৰযোজ্য হ'ব মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হ'ব আৰু এনেভাৱে বৃদ্ধি কৰা হ'ব যাতে বিবাহৰ পূৰ্বে মহিলাগৰাকীয়ে স্নাতক ডিগ্ৰী অন্তত লাভ কৰিব পাৰে বিবাহ বিচ্ছেদৰ যিবোৰ কাৰণ পত্নীৰ কাৰণে আৰু পতিৰ কাৰণে পৃথক পৃথক নহ'ব পত্নী আৰু স্বামীৰ কাৰণে বিবাহৰ বিচ্ছেদৰ কাৰণবোৰ সমান কৰা হ'ব উত্তৰাখণ্ডত UCCৰ যোগেদি বহু বিবাহ নিষিদ্ধ কৰা হৈছে কিন্তু অসমৰ বেলিকা দেখা পোৱা গৈছে বহু বিবাহ নিষিদ্ধ কৰিবলৈ বিধানসভাৰ মজিয়াত অন্য এখন বিধেয়ক অনাৰ চিন্তা চৰ্চা কৰিছে উত্তৰাখণ্ডত UCCৰ যোগেদি বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰা হৈছে আৰু অসমতো UCCৰ যোগেদি বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰাৰ পূৰ্ণ সম্ভাৱনা আছে মুছলমান মহিলাসকলক সন্তান তুলি লোৱাৰ অধিকাৰো অসমত UCCৰ যোগেদি প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ উত্তৰাখণ্ডত এই অধিকাৰ মুছলমান মহিলাসকলক প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে অসমৰ জনজাতীয় লোকসকল এই UCCৰ পৰিধিৰ আওতাৰ পৰা বাহিৰত থকাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কিছুদিনৰ আগতে এই ইংগিত দি এক মন্তব্য কৰিছিলে জনজাতীয় লোকসকল বা যিসকল লোক অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত তেওঁলোকৰ যি পৰম্পৰাগত ৰীতি নীতি পৰম্পৰাগত বিধি বিধান সেইসমূহক সংবিধানে বিশেষভাৱে সুৰক্ষিত কৰি ৰাখিছে গতিকে যিহেতু তেওঁলোকৰ আচাৰ আচৰণ পৰম্পৰাগত নীতি নিয়ম সাংবিধানিকভাৱে সুৰক্ষিত গতিকে UCCয়ে স্পৰ্শ কৰিব নোৱাৰিব উদাহৰণস্বৰূপে কোনোবা জনজাতীয় সম্প্ৰদায়ৰ লোকৰ মাজত যদি পৰম্পৰাগতভাৱে বহু বিবাহ প্ৰচলিত সেই বহু বিবাহক UCCয়ে অবৈধ বুলি ক'ব নোৱাৰিব এই UCCৰ যোগেদি মুছলমানসকল সকলোতকৈ বেছি প্ৰভাৱিত হ'ব অসমৰ বেলিকা অসমৰ মুছলমানসকল সকলোতকৈ বেছিকৈ প্ৰভাৱিত হ'ব কাৰণ হিন্দুসকলৰ কাৰণে বিবাহ বিবাহ বিচ্ছেদ উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি সম্পত্তিৰ ভাগ ভাগ সন্তান তুলি লোৱা সন্তানৰ ভৰণ পোষণ পিতৃ মাতৃৰ ভৰণ পোষণ ইত্যাদিৰ কাৰণে পৃথকে সংসদৰ মজিয়াত বা বিধানসভাৰ মজিয়াত গৃহীত হোৱা আইন আছে কিন্তু মুছলমানসকল পৰিচালিত হৈছিল শ্বৰিয়তৰ আইনৰ অনুসৰে যোগেদি গতিকে UCC প্ৰযোজ্য হোৱাৰ পিছত মুছলমানসকলো সেই UCCৰ যোগেদিয়ে পৰিচালিত হ'ব লাগিব তেনেক্ষেত্ৰত UCCৰ যোগেদি আমাৰ সমাজখনত কি ধৰণৰ পৰিৱৰ্তন আহে সেয়া উল্লেখযোগ্য হ'ব কিন্তু মুছলমান সমাজক প্ৰতিনিধিত্ব কৰা জনপ্ৰতিনিধিয়ে ক'ব বিচাৰিছে UCCয়ে সংবিধানৰ 25, 26, 27, 28 অনুচ্ছেদক উলংঘা কৰে গতিকে অনাগত সময়ত এই আইনখনক যদি অসমত গৃহীত হয় উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই আইনখনে অসমৰ সমাজ জীৱনত যদিহে গৃহীত হয় কেনেধৰণৰ পৰিৱৰ্তন আহে সেয়া সময়ে ক'ব সংবিধান নচোৱাকৈ আমি হয়তোবা এটা বিল আনিলে আকৌ বিলটো নাল এণ্ড ভয়েড হ'ব এইটো কাৰণে সংবিধানটো আমি হেৰি কৰি কেনে সংবিধানক আমি অৱমাননা কৰি কেনে আমি কামটো কৰিবলৈ অকণমান প্ৰব্লেম হ'ব এইটো কাৰণে আজিৰ দিনত আমি ক'ব বিচৰা নাই আমাৰ প্ৰত্যেকজন বিধায়কে আমি কনষ্টিটিউশ্যনৰ শপতটো লৈ কেনে আমি বিধানসভাত সোমাই থাকোঁ যে আমি কনষ্টিটিউশ্যনৰ শপতটো লৈছোঁ আমি কনষ্টিটিউশ্যন যদি মানো তেতিয়া এই UCC হওক যিয়ে বিল নকিয় কনষ্টিটিউশ্যনটো হেৰি কৰি কেনে আমি বিলটো আহিব নোৱাৰিম এইটো কাৰণে এই কথাখিনি আমি অধ্যয়ন কৰিব লাগিব অধ্যয়ন কৰি কেনে কাৰণ এনেকুৱা এটা বিল হ'ব নোৱাৰে যিটো বিল পিছতে হাইকোৰ্ট বা সুপ্ৰিম কোৰ্ট লৈ যাওঁতে পায় এনেকুৱা বহুত বিল আছে যে হাইকোৰ্ট সুপ্ৰিম কোৰ্ট গৈছে যাৰ পিছতে বিলটো নাল এণ্ড ভয়েড হৈ গৈছে